গরু চুরর সন্দেহত গণপ্রহার, আরক্ষীর গাড়ি ভাঙি চুরমার উত্তেজিত রাইজ, সাংবাদিকর গালৈ দলিয়ালে শিল ইটা। সোমবারে পুৱতি নিশা মৰিগাঁৱৰ আহতপুৰীত সংঘটিত হল ভয়ংকৰ ঘটনা। নিশা এজোপা গছৰ তলত বৰষুণৰ বাবে আশ্ৰয় লোৱা ছজন যুৱকক গৰু চুৰৰ সন্দেহত আহতপুৰীৰ একাংশ লোকে প্ৰহাৰ কৰে। ইয়াৰে তিনিজন যুৱকে পলায়ন কৰিবলৈ সক্ষম হয়, কিন্তু বাকী তিনিজন যুৱকক গণপ্ৰহাৰ কৰাত এজনৰ ঘটনাস্থলীতেই মৃত্যু ঘটে। সময়ত এতিয়া নিশা 2 বাজি পাৰ হৈছে। আৰক্ষীক খবৰ দিছিল একাংশ স্থানীয় সাংবাদিকে। ধৰমটোল আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈছিল যদিও ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰিব নোৱাৰিলে আহত লোক তিনিজনক। আমাৰ পেট্ৰলিং পাৰ্টিটো তাতে আহিলে, আহি পেলাই দেখিছে মানুহকেইজনক মারপিট কৰি আছে ৰাইজে। তাৰপিছত আমিও আহিলোঁ, অহাৰ পিছত মানুহকেইজনক মানে অলপ বেয়া ধৰণৰ মারপিট কৰিছে। আমি তেওঁলোকক ক'লোঁ মানুহকেইজনক আমাক দিয়ক, আমি ইনভেষ্টিগেশ্যন কৰোঁ, যদি আছে তদন্তটো আমি পুলিচে কৰিব লাগিব গোটেইখিনি। কিন্তু তেওঁলোকে সেইটো মান্তি নহ'ল, মান্তি নহয় বেছি মারপিট কৰিছে, বেছি বেছি ভিৰ এটা মানে ভিৰ তাতো হ'ল। আৰক্ষীৰ সৈতেও হতাহতিত লিপ্ত হৈছিল একাংশ উন্মাদ জনতা। পুৱাৰ ভাগত আৰক্ষীয়ে তিনি যুৱকক উদ্ধাৰ কৰাৰ সময়তো আৰক্ষীৰ গাড়ীলৈ শিল দলিয়াই আক্ৰমণ কৰে এইসকল উন্মাদ লোকে। তেওঁলোকৰ দাবী যুৱককেইজনে গৰু চুৰি কৰিবলৈ আহিছিল নিশাৰ ভাগত। যুৱককেইজনৰ কেইবাখনো মটৰচাইকেল ইতিমধ্যে জ্বলাই দিছিল উত্তেজিত ৰাইজে। ছজন আছিল, এতিয়া 3 জন পলাই গ'ল, এই 3 জনক ধৰিলে। মই যেতিয়া চিঞৰিলোঁ গৰু চুৰ কৰি নিলে, গৰু চুৰ কৰি নিলে বুলি পেলাই বহুত ডাঙৰ ডাঙৰকৈ চিঞৰ দিলোঁ যেতিয়া, তেতিয়া আমাৰ গাঁৱৰ মানুহ গোটেইখিনিয়ে মানে চুকৰ মানুহ গোটেইখিনিয়ে উঠি পেলাই, তেতিয়া প্ৰশাসনে এতিয়া চুৰ ধৰাৰ লগে লগে প্ৰশাসন আহিছে, পাব্লিকক মাৰিবলৈ নিদিয়ে। মৰিগাঁও জিলা অতিৰিক্ত আৰক্ষী অধীক্ষক ধ্ৰুৱজ্যোতি নাথৰ বাহনো ভাঙি চুৰমাৰ কৰিছিল এইসকল উন্মাদ লোকে। গেলি কেছটো ল'ম, মানে কঠোৰতমৰ পৰা কঠোৰতম শাস্তি দিম। যি দোষীসকলে যিখিনি এইটো কামটো কৰিছে তেওঁলোকৰ ওপৰত আমি আটাইতকৈ ষ্ট্ৰংগেষ্ট একশ্যনটো আমি ল'ম। গৰু চুৰৰ সন্দেহত নিৰীহ লোকক প্ৰহাৰ কৰি হত্যা কৰা এইসকলৰ বিৰুদ্ধে আৰক্ষীয়ে ৰুজু কৰিছে। আৰক্ষীৰ বাহন ভঙাৰ লগতে সাংবাদিকসহ 3 জনকৈ জ্যেষ্ঠ আৰক্ষী আঘাতপ্ৰাপ্ত হৈছে ৰাইজৰ আক্ৰমণত। সৰহকৈ পুলিচ গৈছিলে, তেওঁলোকক আমি উদ্ধাৰ কৰি আনিছোঁ। তাৰে ইতিমধ্যে এজনৰ মৃত্যু হৈছে আৰু বাকী 2 জন জখম হৈ আছে। তো এই সংক্ৰান্তত আমাৰ অলৰেডি 2খন FIR হৈছে আৰু FIR আহিব। আমি কেছ ৰেজিষ্টাৰ কৰিম আৰু আমি লিগেলি একশ্যন ল'ম, কোনো দোষীকে আমি সাৰি যাবলৈ নিদিওঁ। জাকিৰ হুছেইন, ভদ্ৰেশ্বৰ লস্কৰ, ধ্ৰুৱজ্যোতি নাথ নামৰ আৰক্ষীকেইজন আহত হৈছে আক্ৰমণত। এটা ছেটেলাইট চেনেলৰ সাংবাদিককো আক্ৰমণ কৰিছিল জনতাই। গৰু চুৰিৰ লগত জড়িত হওক নহওক, কিন্তু কাৰো আইনটো হাতত লোৱাৰ অধিকাৰ কাৰো নাই। কোনেও আমি দোষীক কিছুমানক চিনাক্ত কৰিছোঁ আৰু অলৰেডি ফুটেজ কিছুমান আমাৰ হাতত অলৰেডি আহি পাইছে। তো সেইখিনিৰ ওপৰত আমি আইনমতে একশ্যন ল'ম। 3জনৰ 1জনৰ ইতিমধ্যে মৃত্যু ঘটিছে, আন 2জনৰ অৱস্থাও সংকটজনক। এই ঘটনাৰ পিছতে আহতগুৰি বৰপুৰীৰ একাংশ ৰাইজে ঘেৰাও কৰিলে ধৰমটোল থানা। নিদোষী ল'ৰাকেইটা চোৰা নহয়, ডকাইত নহয়, কিয় সিহঁতক মাৰি এনেকুৱা দুচাৰ কৰিছে, আমাৰ কিয় হত্যা কৰিছে, আমাৰ বিচাৰটোও লাগে। ল'ৰাকেইটা খেলিব গৈছে, সিহঁতক খেল পাতিছে, খেল পাতিছে, খেল পাতোঁতে সিহঁতে এনেকুৱা কাম কৰিছে, কিয় কৰিব লাগে। ছাদ্দাম হুছেইন নামৰ লোকজনৰ মৃত্যু হ'ল। পিল্লাল হুছেইন, নিজাৰ লোকৰ অৱস্থা সংকটজনক। আৰক্ষীক আক্ৰমণ কৰা গণপ্ৰহাৰৰ ঘটনাত জড়িত কোনো সাৰি নাযাব। ভিডিঅ' ফুটেজ পৰীক্ষা কৰি মৰিগাঁও আৰক্ষীয়ে গ্ৰহণ কৰিব কঠোৰ ব্যৱস্থা। উত্তেজিত ৰাইজক উচতোৱা সকলো সাৰি নাযাব আৰক্ষীৰ কবলৰ পৰা। মৰিগাঁৱৰ পৰা পৱন জ্যোতি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।